হাই অভিমান আচলাম আলাইকুম নমস্কাৰ মমা চুমা আপোনালোক সকলোকে মোৰ অন্য এটা ব্লগলৈ ৱেলকাম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰো পিছে ভালেই কাপোৰ কেইটামান ধুইছিলোঁ এইমাত্ৰ চপাই আনিলোঁ শুকালে মানে পৰহি যোৱাকালি সন্ধিয়াই ধুইছিলোঁ এক্সোৱেলি মই ঘৰত নাছিলোঁ মা ঘৰত গৈছিলোঁ দুদিন থাকি আহিলোঁ মানে ময়ো গৈছিলোঁ হাজবেণ্ডো গৈছিলে পৰহি দিনাখন সন্ধিয়াই গৈছিলোঁ পৰহি থাকিলোঁ তাৰ নেক্সট দিনা থাকিলোঁ তাৰ নেক্সট দিনা মানে যোৱাকালি খাই বৈ একদম সন্ধিয়া আহি গৈছোঁ আৰু কাৰণ বিয়াৰ পিছৰ পৰা মই মাঘৰত তেনেকৈ থাকাকৈ যোৱাই নাই যাওঁ গুচি আহোঁ এনেকেই যোৱা হয় আৰু ভিডিঅ' কৰি আপোনালোকক দেখুওৱা নহ'ল কাৰণ বহুত দিনৰ পিছত মাঘৰত গৈছোঁ আৰু ইমানে কথা পাতাত ব্যস্ত যে ভিডিঅ' কৰি থাকিব আৰু মন নহ'ল মানে সেইকাৰণে আপোনালোকক দেখুৱাবৰ কাৰণে নোৱাৰিলোঁ তো মৰ্ণিঙৰ পৰাই ভ্লগটো ষ্টাৰ্ট কৰিছোঁ কাৰণ আজি এটা ৰিজন এটাও আছে মানে এটা বস্তু কিনিবৰ কাৰণে যাম এতিয়া নহয় সন্ধিয়া যাম কি কিনিম মই আপোনালোকক দেখুৱাই থাকিম বাৰু চাই থাকিব আৰু এতিয়া মানে বৰ্তমান এতিয়া যাম মানে আমি ওচৰতে মাৰ্কেট আছে বজাৰ আছে তাতে যাম মানে আজি বিৰিয়ানী বনাম তো কেইটামান বস্তু মানে ঘৰত নাই সেইকেইটাই আনিবৰ কাৰণে যাম তো বজাৰৰ পৰা আহিয়ে আপোনালোকক লগ পাই আছোঁ গৰমত অৱস্থা নাইকিয়া বজাৰ কৰি আহিলোঁ আপোনালোকক নেদেখালোঁ আৰু বজাৰলৈ যোৱা বাহিৰত যি ৰ'দ দি আছিলে আৰু দৈটো কিনি আনিছিলোঁ এনেও বিৰিয়ানীত দৈ লাগিব আৰু ফাৰ্ষ্ট ভাবিলোঁ ফাৰ্ষ্টতে অলপ দুইজনে খাই লওঁ সেইখিনি সময়তে মোৰ পাৰ্চেল এটা আহিছে মানে মই যে কৈছিলোঁ আপোনালোকক আগৰ ব্লগত কৈছিলোঁ যে চোফা কভাৰ এটা অৰ্ডাৰ কৰিছিলোঁ চোফাৰ লগত মেটচিং হোৱা নাছিলে সেইকাৰণে মই ৰিটাৰ্ণ কৰি দিলো তাৰ পাছত আকৌ এটা চোফা কভাৰ নতুনকে অৰ্ডাৰ কৰিছো মিছ'ৰ পৰা এইটো আহিছে টিল ব্লু কালাৰৰ আৰু ভিডিঅটোত অলপ শব্দ শুনা পাই আছে কাৰণ আমাৰ বিল্ডিংত মানে অলপ কাম চলি আছে মোৰ একমাত্ৰ পত্নী ফেনখন বহাই দিওঁ চোফা কভাৰখন ফৰটিন চিটৰ আহে মানে ফৰটিন চিটৰ জোখৰ পিছ আহে পুৰা লং থাকে আপোনালোকে ইয়াতে আপোনালোকৰ নিজৰ চোফা অনুযায়ী কাটি ল'ব লাগে মই ইয়াতে সেইকাৰণে কাটি লৈছো বহা চিটৰ সাতটা আৰু আউজা চিটৰ সাতটা আৰু এইফালে এয়া মোৰ বিৰিয়ানী ৰেডি হৈ গ'ল আৰু বনাই থকা আৰু আপোনালোকক নেদেখুৱালোঁ আৰু এতিয়া খাই লওঁ খাই মেলি লগ পাই আছোঁ ভাত পানী খালোঁৱেইমাত্ৰ ভাত মানে আজি বিৰিয়ানী বনাইছিলোঁ তাকে খালোঁ ভাল লাগিল খাই পেলাই আৰু এতিয়া এটা কথা ভাবিছোঁ মানে মই মোৰ আগৰ ভ্লগত আপোনালোকক কৈছিলোঁ ন যে মই ঈদত কি কি লৈছিলোঁ আপোনালোকক এক্সট্ৰা এটা ভিডিঅ' বনাই কিনে দেখুৱাম তো আজি ভাবিলোঁ জেইডত যি যি লৈছিলোঁ সেইখিনি মই আপোনালোকক আজি এইটো ভিডিঅ'তে দেখুৱাই দিওঁ তো দেখুৱাই আছোঁ আৰু এইটো এটা ফ্ৰক লৈছিলোঁ মই এইটো ফ্ৰক যিটো মই মিছ'ৰ পৰা লৈছিলোঁ প্ৰাইচকেইটা মই পাহৰিছোঁ বাৰু মেনচন কৰি দিম এইটো ফ্ৰক ব্লেক কালাৰৰ তাতে হোৱাইট আৰু য়েল্ল' কালাৰৰ এনেকৈ ফুলৰ ডিজাইন কৰা আছে আৰু এইখিনি ইলা ইলাষ্টিকৰ হয় দেখিছে এইটো এটা ফ্ৰক লৈছিলোঁ তাৰপাছতে দুযোৰ মেখেলা চাদৰ লৈছিলোঁ লোকেল মাৰ্কেটৰ পৰা লৈছিলোঁ অনলাইনৰ পৰা লোৱা নাছিলোঁ তাৰে আছিলে এয়া এযোৰ পিংক কালাৰৰ এযোৰ যেতিয়া মই কিনিব গৈছোঁ ভাবিছোঁ এইখন শাৰী নেকি পিছত গম পালোঁ নহয় মেখেলা চাদৰ হয় দেখাত শাৰীৰ নিচিনা লাগে এইখন হৈছে মেখেলাখন ইয়াৰ লগত আকৌ ব্লাউজ পিচ নাই মানে এইখন মেখেলাখন হয় আৰু এইখন হৈছে চাদৰখন একদম মই পূৰা দহি পুটা কৰি আনি ৰেডি কৰি ৰাখিছোঁ ইয়াৰ লগতো ব্লাউজ পিচ নাই তাৰপাছত আৰু এযোৰ মেখেলা চাদৰ লৈছিলোঁ সেইযোৰ হৈছে এইযোৰ কালাৰটো মোৰ বহুত ভাল লাগিছে স্কাই ব্লু কালাৰৰ হয় দেখিছে এইখন হৈছে মেখেলাখন স্কাই ব্লু কালাৰ তাতে এনেকৈ হোৱাইট কালাৰৰ ফুলৰ প্ৰিণ্ট কৰি এনেকৈ ডিজাইন কৰা আছে আৰু এইটো হৈছে ব্লাউজ পিচ ব্লাউজটো মই চিলাই একদম পূৰা ৰেডি কৰি ৰাখিছোঁ প্লেইন হয় তেনেকুৱা একো ডিজাইন নাইকিয়া এইটো হৈছে ব্লাউজ আৰু এইখন হৈছে চাদৰখন এইখনো মই পূৰা দহি বুটা কৰি একদম ব্লাউজ চিলাই মেলি ৰেডি কৰি ৰাখিছোঁ সেইখন হৈছে চাদৰখন মই কেতিয়াবা পিন্ধিলে আপোনালোকক ভালকৈ দেখুৱাম বাৰু গোটেই মেখেলা চাদৰযোৰ আৰু এইটো কাপোৰ কটন চিল্ক বুলি যে এটা কাপোৰ আছে সেইটো কাপোৰ হয় বহুত আৰাম লাগে পিন্ধিলে কাৰণ মই এইযোৰ অলৰেডি এদিন পিন্ধিছোঁ মানে বহুত মানে আৰাম লাগে পিন্ধি কিনে বহুত পাতল হয় লাইট ৱেইটৰ হয় আৰু এইযোৰটো মই পিন্ধা নাই সেইটো একেই কাপোৰৰে হয় মানে ব্লু কালাৰযোৰ যোনটো কাপোৰ এইটো সেইটো কাপোৰৰে হয় তাৰপাছতে অনলাইনৰ পৰা মই দুখন শাড়ী লৈছিলোঁ এখন হৈছে এইখন শাৰী কালাৰটো মোৰ বহুত ভাল লাগিছে যিটো তিল ব্লু কালাৰ বুলি কয় মানে সেইটো কালাৰ হয় এই তিল ব্লু কালাৰটো মোৰ বহুত ভাল লাগে গোটেই প্লেইন হয় শাড়ীখন ঝৰ্ঝেত কাপোৰৰ হয় তেনেকুৱা একো কাম নাই আচলতো একো কাম নাই প্লেইন হয় মানে এইটো হয় আৰু ইয়াৰ লগত ব্লাউজটো হৈছে এইটো ব্লাউজটো মই চিলাই একদম ৰেডি কৰি ৰাখিছোঁ মই ভাবিছোঁ মানে মই আপোনালোকক ঈদৰ সময়ত দেখুৱা নাছিলোঁ কাৰণ এইবিলাক মই চব চিলাব দিছিলোঁ অনা নাছিলোঁ অনা হ'ল কেইদিনমান ভাবিলোঁ পূৰা চিলাই মেলি আনি যেতিয়া একদম পূৰা ৰেডি কৰি ৰাখিম আৰু তেতিয়া আপোনালোকক ভিডিঅ' কৰি দেখুৱাম সেইকাৰণে আজি দেখুৱাই দিছোঁ আৰু এইটো হৈছে ব্লাউজটো গোটেই ব্লাউজটোত কাম কৰা আছে দেখিছেনে তিল ব্লু কালাৰৰে হয় তাতে মানে এনেকৈ হোৱাইট কালাৰ থ্ৰে সূতা দি পেলাই পূৰা ব্লাউজটোত একদম কাম কৰা হৈছে ব্লাউজটোৰ কাৰণে শাৰীখন বহুত ভাল লাগে অলপ গৰ্জেছ টাইপ এটা লুক আহে ভাল লাগিছে তাৰপাছতে আৰু এখন শাড়ী লৈছোঁ এইখন শাড়ীটো মই মিছ'ৰ পৰাই লৈছোঁ বাৰু আৰু এখন শাড়ী লৈছোঁ এইখন এইখন চাগে আপোনালোকে মিছ'ত দেখিছেই পূৰা একদম ট্ৰেণ্ডিঙত আছে এইটো মই মিছ'ৰ পৰা লৈছোঁ প্ৰাইচকেইটা মই মেনচন কৰি দিম বাৰু কাৰণ মই প্ৰাইচখিনি পাহৰিছোঁ মানে কিমান দামত কিনিছোঁ এইটো ঝৰঝেত কাপোৰৰ হয় বহুত চফ্ট হয় মই যেতিয়া অৰ্ডাৰ কৰিছিলোঁ প্ৰাইচটো বহুত কম আছিল মানে থ্ৰী টুৱেণ্টি নে থ্ৰী ফৰ্টি নাইন আছিল মই ভাবি আছিলোঁ যে কাপোৰটো চাগে বেয়া আহিব নেকি ইমান কম দামী শাৰী কিন্তু নহয় কাপোৰটো বহুত ফাইন আহিছে যদি আপোনালোকে ল'ব ইচ্ছা কৰে ডেফিনেটলি ল'ব পাৰে জৰ্জেট কাপোৰৰ হয় কাপোৰটো ছফ্ট হয় আৰু মানে ব্লেক কালাৰৰ তাতে এনেকৈ ৰেড কালাৰ আৰু এনেকুৱা অৰেঞ্জ টাইপৰ এনেকৈ ফুলৰ নিচিনা প্ৰিণ্ট কৰি ডিজাইন কৰা আছে মই পূৰা মেলি নেদেখাওঁ বাৰু পিন্ধিলে মই পিছত আপোনালোকক দেখুৱাম আৰু এটা পূৰা লাইন বৰ্ডাৰ এটা আছে দেখিছেনে এইটো মাইকা মানে মাইকা বুলিয়ে কওঁ আমি এইটো পূৰা এনেকৈ বৰ্ডাৰ দিয়া আছে আৰু মানে আমি যোনখিনি কঁকালত এনেকৈ কোচ দিম সেইটোতো বৰ্ডাৰ দিয়া আছে তলতো একদম পূৰা বৰ্ডাৰ দিয়া আছে মানে দুয়োফালেই দিয়া আছে আৰু বৰ্ডাৰ আৰু ইয়াৰ লগৰ ব্লাউজ হৈছে এইটো ব্লাউজটো মই চিলাই মেলি ৰেডি কৰি ৰাখিছোঁ আৰু মই হোৱাইট কালাৰ পাইপিং দি পেলাই চিলাইছোঁ মানে দেখিছে আৰু হাতত এনেকৈ বৰ্ডাৰ এটা আছে শাৰীখনত যিটো বৰ্ডাৰ আছে সেইটো ব্লাউজতো আছে মানে আৰু তাৰপাছতে মই অনলাইনৰ পৰা আৰু এটা ব্লাউজ লৈছিলোঁ ব্লেক কালাৰৰ সেইটো হৈছে এইটো ব্লাউজ মানে এইটো এক্সোৱেলি ক্ৰপ টপ হয় এইটো ব্লাউজৰ টাইপতো পিন্ধে মানে মই দেখিছোঁ সেইকাৰণে লৈছোঁ এইটো ক্ৰপ টপৰ নিচিনা শ্ব ক্ৰপ টপটো শ্বৰ্টেই থাকে বাৰু এইটো ব্লেক কালাৰৰ হয় মই ব্লাউজৰ নিচিনা পিন্ধিবৰ কাৰণে লৈছোঁ আৰু মোৰ এইটো হাত দীঘল আছে কিন্তু মোৰ ইমানখিনিমানলৈকে আহিছে মানে হাতটো বহুতখিনি দীঘলে আছে আৰু কাপোৰটো ভালেই হয় চফ্ট হয় কিন্তু অলপ গৰম লাগে পিন্ধিলে মই এদিন পিন্ধিছোঁ তাৰপাছতে লোকেল মাৰ্কেটৰ পৰা মই দুটা এক্সট্ৰা ব্লাউজ লৈছিলোঁ সেইকেইটা হৈছে এইটো হোৱাইট কালাৰৰ এটা ব্লাউজ লৈছোঁ কাৰণ হোৱাইট কালাৰ আৰু ব্লেক কালাৰৰ ব্লাউজ থাকিলে বহুত শাৰী বা মেখেলা চাদৰ লগত মেটচিং কৰি পিন্ধিব পৰা যায় হোৱাইট কালাৰৰ ব্লাউজবোৰ নাছিলে সেইকাৰণে এটা হোৱাইট কালাৰৰ ব্লাউজ ল'লোঁ মানে কটনৰ হয় পিয়'ৰ কটন আৰু আপোনালোকে ভিডিঅ'টোত ধৰিব পাৰিছেনে নাই মই গম পোৱা নাই হোৱাইটৰ ওপৰতে হোৱাইট কালাৰ সূতা দি পূৰা এম্ব্ৰইডাৰী কৰা আছে মানে দেখিছেনে ইয়াত অলপ বাহিৰৰ পৰা পোহৰ আহি আছে কাৰণে অলপ চাগৈ ধৰিব পৰা যোৱা নাইকিয়া এইটো কটনৰ হয় এইটো এটা ব্লাউজ ল'লোঁ আৰু এনেকুৱা ছেইম এটা মানে কটনৰে আৰু এম্ব্ৰইডাৰী কৰা এনেকুৱা এটা ৰাণী কালাৰৰ ব্লাউজ এটাও লৈছোঁ মানে এইটো এটা ব্লাউজ লৈছোঁ এইটো তেনেকৈ ৰাণী কালাৰটোৰ ওপৰত ৰাণী কালাৰ সূতা দি পেলাই এম্ব্ৰইডাৰী কৰা আছে ইয়াত চাগৈ আপোনালোকে ধৰিব পৰা নাই এইটো কটনেৰে হয় আৰু এই ফ্ৰকটোৰ লগত মিলাই কেনে মই এইযোৰ য়েল্ল' কালাৰ ইয়েৰিংছ লৈছিলোঁ কিন্তু ইয়েৰিংছযযোৰ মোৰ ইমান এটা ভাল নালাগিল সেইকাৰণে মই ৰিটাৰ্ণ কৰি দিলোঁ আৰু চেণ্ডেল মই লোৱা নাছিলোঁ কাৰণ চেণ্ডেল মোৰ অলৰেডি বহুত আছেই সেইকাৰণে মই লোৱা নাইকিয়া আৰু মানে পিছত আৰুতো ঘৰত কিবা কিবি লোৱা হৈছিলে সেইবিলাক চাগে আপোনালোকক মই দেখুৱাইছোঁৱেই আৰু দুটা বস্তু লৈছিলোঁ কিন্তু মই দেখাব পাহৰি গ'লোঁ এতিয়া মানে হঠাৎ মনত পৰিল ভাবিলোঁ দেখুৱাই দিওঁ মিছৰ পৰা মই দুটা নাইটিও লৈছিলোঁ এটা হৈছে এইটো যিটো পিন্ধি আছোঁ আৰু এটা হৈছে এইটো এইটো হৈছে পিচ কালাৰৰ কালাৰটো বহুত কিউট লাগে মানে বহুত মৰম লাগে কালাৰটো একদম লাইট টাইপৰ কালাৰৰ হয় আৰু মই যিটো পিন্ধি আছোঁ সেইটো হৈছে একদম লাইট য়েল্ল' কালাৰ ভিডিঅ'ত যেগৈ কালাৰটো ভালকৈ ধৰিব পৰা যোৱা নাইকিয়া গেঞ্জি কাপোৰৰ হয় কাপোৰটো মানে ইমানেই চফ্ট হয় মই কি ক'ম বহুত চফ্ট হয় পিন্ধি বহুত আৰাম লাগে গৰম দিনৰ কাৰণেতো একদম বেষ্ট হয় আৰু কালাৰকেইটা একদম লাইট লাইট কালাৰৰ হয় বহুত ভাল লাগে আৰু শ্লিভলেছ হয় দুটা নাইটিয়ে আৰু তলৰ ফালে এনেকৈ কাটিং কৰা আছে অলপ অলপ কাট কৰা আছে দেখিছে সেনেকৈ কাট কৰা আছে এইটো চাইডেও কৰা আছে এইটো চাইডেও কৰা আছে আৰু মই পিন্ধি থকা নাইটিটোৰো তেনেকৈ তলৰ দুটা ছাইডেই কাট কৰা আছে মানে দুটা প্ৰাইজ মানে কিমান আছিলে মই এইটোও পাহৰিছোঁ মই ভিডিঅ'টো তলতে মেনচন কৰি দিম বাৰু যদি আপোনালোকে ল'ব ইচ্ছা কৰে দেন ডেফিনেটলি ল'ব পাৰে আৰু এতিয়া অকণ মই ৰেষ্ট কৰোঁ কৰি পেলাই সন্ধিয়াটো এটা বস্তু কিনিব যাব লগা আছে ন মই ভিডিঅ'টো ষ্টাৰ্টিঙতে আপোনালোকক কৈছিলোঁ তো সন্ধিয়াই আপোনালোকক লগ পাই আছোঁ সন্ধিয়া ওলাই আহিলোঁ মই হাজবেণ্ড এইখন দোকানলৈ আহিছোঁ ইয়াতে ফ্ৰীজ ৱাশ্বিং মেচিন এল ই ডি আৰু ঢেৰ কিবা কিবি আছে মই দেখুৱাই দিছোঁ দোকানখন দেখি আপোনালোকে গম পাইছে আৰু আমি এই বস্তুটো ল'লোঁ পেকেটিং কৰি আছে আৰু ইয়াত নেদেখুৱাওঁ ঘৰত গৈ মই ভালকৈ আপোনালোকক দেখুৱাইছোঁ যে কি কিনিলোঁ আজি এইটো হৈছে বস্তুটো যিটো আমি কিনি আনিলোঁ এটা অ'ভেন অ' টি চি বুলি কয় আজিকালি ফিলিপছৰ ফিলিপছ কোম্পানীৰ হয় আৰু এইটো ভিডিঅ' নেক্সট দিনাখনৰ হয় মানে কাৰণ যোনদিনাখন কিনি আনিছিলোঁ সেইদিনাখনে আমি ফিটিং কৰা নাছিলোঁ দোকানীয়ে কৈছিলে যে কোম্পানীৰ পৰা মানুহ যাব গৈ পেলাই তেওঁলোকে ফিটিং কৰি দি থৈ আহিব মানে তো আজি কোম্পানীৰ পৰা মানুহ এজন আহিল আহি পেলাই ফিটিং কৰি দি থৈ গ'ল আৰু কাষতে এইবোৰ দেখিছেনে টাইমাৰ দিয়া আছে তাৰ পাছতে বহুতকেইটা ফাংচন দিয়া আছে লাইট জ্বলোৱাৰো এটা বটাম দিয়া আছে আৰু এইটো হৈছে ভিতৰ ছাইডটো এনেকৈ এইখন এখন ট্ৰে তলতো এখন ট্ৰে দিয়া আছে আৰু ওপৰত এনেকৈ ইয়াক ৰুইল দিয়া আছে তাৰপাছতে ইয়াৰ লগতে দিছে এইখনতো বুক হয় ইয়াতে ধুনীয়া ডিছবিলাক আছে ইয়াত ইয়াৰ পৰা চাই চাই বনাব পৰা যায় মানে বহুতকেইটা ডিছ ইয়াতে দিয়া আছে ধুনীয়াকৈ তাৰ পাছতে এইকেইটা হৈছে ষ্টে মানে ধৰিবৰ কাৰণে আৰু মানে গৰম হৈ থাকে ন ভিতৰত বস্তুটো দিলে সেইটো ধৰি আনিবৰ কাৰণে চাগে দিছে মানে ধৰিবৰ কাৰণে দিছে চাগে এইকেইটা ইউজ কৰিলে গম পাম মইতো আগে পিছে ইউজ কৰা নাই ফাৰ্ষ্ট টাইম হয় ত' এইটোৱে আছিলে আজি বস্তুটো দেন মোৰ ব্লগটো মই আজি এইখিনিতে শেষ কৰিছোঁ যদি ব্লগটো চাই আপোনালোকৰ ভাল লাগিল দেন লাইক এটা কৰি দিব আৰু নতুন কোনোবাই যদি মোৰ ভিডিঅ' চাই আছে মোৰ চেনেলটোত যদি নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই